নমস্কাৰ চাৰ্বদাসকল আমাৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মীৰ সহায়িকাসকলৰ বাবে আজি এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ গতিকে বলক আমি এই ভিডিঅ'ৰ জৰিয়তে আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জানি লওঁ তাৰ আগতে আপোনালোকক এটা অনুৰোধ যদি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰে বা কিবা ভাল পায় তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তক দিনত প্ৰেৰণা যোগাব আৰু যিসকল ছাৰবেদেউ পোনপ্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটো লৈ আহিছে তেওঁলোকে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাৰ্বেদাসকল এই পেপাৰখনতে আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো আছে প্ৰথমতে চাব চৌচালয়ৰ প্ৰতিবাদ থলীত চৰকাৰক ধিক্কাৰ দি বিক্ষোভ ৰাজ্যিক বাজেটত উপেক্ষিত অংগনবাড়ী কৰ্মী সহায়িকাৰ ৰুদ্ৰমূৰ্তি তাৰপিছত আছে এক লাখ একৈছ হাজাৰ অংগনবাড়ী কৰ্মী মিনি কৰ্মী আৰু সহায়িকাই মাননী বৃদ্ধিৰ বাবে দীৰ্ঘদিন ধৰি দাবী উখাপন কৰি অহা দাবীক লৈ এইবাৰৰ ৰাজ্যিক বাজেটত কোনো প্ৰস্তাৱ উল্লেখ নকৰাত আজি বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে গুৱাহাটীৰ চৌচালত চৰকাৰৰ বিৰুদ্ধে ৰুদ্ৰমূৰ্তি ধাৰণ কৰে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাই ৰাজ্যখনৰ চৌব্বিছখন জিলাৰ পৰা অহা শতাধিক কৰ্মী সহায়িকাই চচলত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰি কৰ্মী সহায়িকাসকলৰ বাবে মাননীৰ পৰিৱৰ্তে মজুৰি নিৰ্ধাৰণ কৰি বাজেটত পৰ্যাপ্ত পুঁজি ধাৰ্য কৰাৰ দাবী উখাপন কৰে অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ দ্বাৰা অধিক কাম আদায় কৰি মজুৰি কিয় নিদিব বিজেপি চৰকাৰ হায় হায় অৱসৰ গ্ৰহণ কৰা কৰ্মী সহায়িকাক এককালীন সাহাৰ্য দিব নোৱাৰা ব্যৰ্থ চৰকাৰ হাই হাই আজি শ্লোগান দি প্ৰতিবাদকাৰীসকলে পৰিস্থিতি উত্তপ্ত কৰি তোলে উল্লেখযোগ্য যে অংগনবাড়ী কৰ্মীসকলক চৰকাৰে দৰমহাটো দিয়া নায়েই প্ৰাপ্য মজুৰিও দিয়া নাই তাৰ পৰিৱৰ্তে ছয় হাজাৰ পাঁচশ টকাকৈ মানিনী হৈ দি আহিছে এই ছয় হাজাৰ পাঁচশ টকা মানিনী দিয়াৰ বাবদ এইসকল কৰ্মীক

অৱসৰ গ্ৰহণ কৰিছে প্ৰতিবাদকাৰীসকলে আৰু কয় যে দুহেজাৰ একৈশ চনৰ চৌবিশ ডিচেম্বৰত হোৱা এক আলোচনাত বিত্তমন্ত্ৰী অজন্তা নেওগে অৱসৰপ্ৰাপ্ত কৰ্মী সহায়িকাসকলক এককালীন সাহায্য প্ৰদান কৰাৰ প্রতিশ্রুতি দিছিল কিন্তু প্রতিশ্রুতির পাশত বহু কর্মী সহায়িকায় অবসর গ্রহণ করলে যদিও এককালীন আর্থিক সাহায্য আদায় নিদিলে আনকি কালি ঘোষণা করা বাজেটতো এই বিষয়ে কোনো কথা উল্লেখ করিলে। হে হ্যাঁ অঙ্গনবাড়ি সকলে লাভ করে থাকা ধন ছয় হাজার পাঁচশো টাকার পরিবর্তে একুশ হাজার টাকালে বৃদ্ধি করা মাননির পরিবর্তে মজুরি হিসাবে ধার্য করা অৱসৰপ্ৰাপ্ত কৰ্মী সহায়িকাসকলক এককালীন আৰ্থিক সাহায্য প্ৰদান কৰা মজুৰি দিব নোৱাৰালৈকে মাখিলী মাননী দহ হাজাৰ টকাকৈ আদায় দিয়াকৈ ধৰি কেইবাটাও দাবী সংগঠনটোৱে উত্থাপন কৰে গতিকে চাৰ্বদাসকল এইখিনিয়ে আছিল আমাৰ আজিৰে ভিডিঅ'ৰ মূল বিষয় আমাৰ ৰাজ্যিক বাজেটত অংগনবাড়ী কৰ্মীসকলক অসম চৰকাৰে উপেক্ষিত কৰিছে যাৰ ফলস্বৰূপে আমাৰ অংগনবাড়ী কৰ্মীসকলে চচলত প্ৰতিবাদ এক প্ৰতিবাদী আন্দোলন গঢ়ি তুলিছে কাৰণ অংগনবাড়ী কৰ্মীসকলেও আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ দৰে বিভিন্ন সময়ত বিভিন্ন কাম কৰি আহিছে অৰ্থাৎ দায়িত্ব পালন কৰি আহিছে এন আৰ চি হওক বা কোনো চেঞ্চাছে হওক আমাৰ অংগনবাড়ী কৰ্মীসকলে সহায় সহযোগিতা কৰে গতিকে তেওঁলোকৰ মাননী বৃদ্ধি পোৱাটো এটা ন্য দাবী গতিকে আগন্তক সময়ত আমাৰ অসম চৰকাৰে ইয়াৰ ওপৰত কি সিদ্ধান্ত লয় সেয়া আমাৰ বাবে লক্ষণীয় হ'ব আৰু এই সন্দৰ্ভত আপোনালোকৰ মতামত কি অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব আৰু যদি এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰে বা কিবা ভাল পায় তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত প্ৰেৰণা যোগাব গতিকে যিসকল চাৰ্ভটো নতুনকৈ আহিছে তেওঁলোকে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব